নমস্কাৰ বন্ধুসকল, এয়া মোৰ খুটি পানৰ খেতি আৰু এয়া মই নতুনকৈ আৰম্ভণি কৰিছোঁ। যদিও মই নতুনকৈ ব্যৱসায় হিচাপে আৰম্ভণি কৰিছোঁ, কিন্তু আগৰ পৰাই আমাৰ ঘৰত পানৰ এজোপা দুজোপা তেনেকৈ নৰ্মেলি থাকেই। আৰু এয়া প্ৰথম যিহেতু মই কৰিব লৈছোঁ আৰম্ভণি, সেইকাৰণে মই বৰ বেছিকৈ আৰম্ভণি কৰা নাই। আৰু এয়া মই মাটিত নহয়, বিলাহী যোনটো কাৰ্টুনত কৰিছোঁ, তেনেকৈ সাৰ আৰু মাটি মিক্স কৰি মই তেনেকৈ লগাইছোঁ। এয়া মোৰ প্ৰায় 2 দিন হৈছে। আৰু এনেকৈ কাৰ্টুনত ৰোৱাৰ কাৰণে যদি বৰষুণো দিয়ে পানীটো ৰুই নাথাকে, সেইকাৰণে মৰা চান্স নাই। আৰু দেখিছে কি ধুনীয়া পাণখিনি মোৰ। আৰু লগতে মই এয়া গান পাণ এজোপা ঘৰৰে আছিল, মই তেনেকৈ লগাই দিছোঁ খুঁটিতে। আৰু এইজোপা দেখিছে প্ৰায় 3-4 মাহমান হ'ল, ধুনীয়া হৈছে চেহেৰা। আৰু এইখিনি 2 দিনৰ আগত লগোৱা হয়। আৰু ঘাঁহ চাহ যাতে বেছি নোলায়, মই ত্ৰিপাল দি মালচিং কৰি দিছোঁ। এইখিনি লগোৱা মোৰ প্ৰায় এমাহ হৈ গ'ল। আৰু কেনেকৈ কি কৰিলোঁ মই এতিয়া দেখাম। বনাই থাকোঁতে যিহেতু মই দেখালোৱেই। এইখিনি চাওক, এইটো যোনটো ফ্ৰুট বাস্কেট থাকে যে, সেইটোৱে লৈছোঁ সৰু চাইজৰটো, ঠিক আছে। সৰু চাইজৰটো লৈছোঁ আৰু ভাৰ্মি কম্প'ষ্ট দিছোঁ, অলপ বালি মাটি দি দিছোঁ, ঠিক আছে। তেনেকৈ মিক্স কৰি কিনে কৰি দিছোঁ, যাতে চাওক এই মাটিখিনি বালি মাটি এইকাৰণে দিছোঁ, পলস মাটি হয়। এইখিনি ফুৰফুৰা হৈ থাকে। যিমানে ফুৰফুৰা হৈ থাকে, গছ হওক, যিকোনো গছ হওক, এই আপোনাৰ ফল মূলৰ গছেই হওক বা এই পাণ জালুকে ৰুৱে, আপোনাৰ শিপাটো মানে বাঢ়িবলৈ খুব সুবিধা পায় আৰু ধুনীয়া হয়। এনেকৈ মই ৰোৱা কাৰণটো কেলৈ, মোৰ এইবোৰ জেগা পাৰ্মানেণ্ট নহয়। ধৰক মাটিডোখৰ আমাৰ নিজৰে হয়, কিন্তু বেলেগ এটা বস্তু কৰিবলৈ এইম এটা আছে। চ' পটককৈ যদি এই জেগাটো মোক যদি লাগি যায়, মই কি কৰিম? সেইকাৰণে এইটো ছিষ্টেম কৰা হৈছে। নহ'লে আপুনি এইটো নিদি পাণ আপুনি ঢাপ উঠাই কেনে মাটিটো কৰিব পাৰে আৰু তেনেকৈ খুটি পাণ কৰে। আৰু ধৰক খুটি পাণত মই বাঁহডাল কিমান দিছোঁ আপোনালোকে চাব পাৰে। 8 ফুটমান হ'ব এইডাল, দেখিছেনে? এইখিনি 8 ফুট হয়। দূৰত্বটো মই তেনেকৈ 2 ফুট 2.5 ফুট তেনেকৈ দিছোঁ। আৰু এই প্লান 2 ফুট দিছোঁ। আৰু এইটো ৰ'টো মোৰ মনত এইটো 4 ফুট আছে, ঠিক আছে। আৰু দেখিছে, আৰু মই এই পুলিখিনিয়ে ক'ব পাৰি, পুলি হিচাপে আনিছিলোঁ এইখিনি। আৰু এইখিনি মই মহাদেৱপুৰ যোনজন খেতিয়কৰ মই ভিডিঅ' বনাইছিলোঁ, আপোনালোকে চাব পাৰে। তেখেতে মোক পুলিখিনি যোগান ধৰি দিছে আৰু খুব ভাল পুলি, ঠিক আছে। কোনো এটা ডেড হোৱা নাই, গোটেইখিনি মৰ্টেলিটি 0 বুলিয়ে ক'ব পাৰি। আৰু কোৱালিটিটো ভাল আৰু তেখেতৰ জাতটো খুবেই ভাল। আমাৰ ঘৰৰ ওচৰতো পাণৰ বাৰী আছে, খুটি পাণ আছে, কিন্তু মই তেখেতৰ পৰা অনা কাৰণটো এইকাৰণে, তেখেতৰ বেমাৰ আজাৰ পাণখিনিত খুব কম। আৰু পাণ আনিলে আপুনি প্ৰথম বাৰীখন চাই ল'ব যে মাদাৰ প্লাণ্টবোৰ, ইয়াৰ যোনখিনি য'ৰ পৰা কাটিংটো কৰা হয়, সেই গছখিনি চাই ল'ব আপোনালোকে। আৰু কিছুমানে লুজকৈ আনে, মানে অকল শিপাটো আনে। তেনেকৈ আনিলে কি মৰ্টেলিটি হোৱা চান্স থাকে। আৰু আপোনালোকে এতিয়া ভাল নাৰ্চাৰী যদি যায়, আপোনালোকে দেখিব যে পলিথিনত ধুনীয়াকৈ পেক কৰা থাকে আৰু সেইটো বহুত দিনৰ থাকে আৰু পোখা ওলাই থাকে। তেনেকুৱা যদি আপোনালোকে আনে, মৰা মৰ্টেলিটি 0ই থাকে, ঠিক আছে। আৰু আপোনালোকে এতিয়া কৰিবলগীয়া কাম ঠিক তেনেকৈ নাথাকে। মই ৰোৱা আগত এই মাটিখিনি চাফ, মানে এণ্টি ফাংগাছ মিলাই ল'লোঁ। আপোনালোকে সঞ্জীৱনী বা বেলেগো অন্য কিবা মিলালেও হ'ব। আৰু পাৰিলে ফুটছাই অলপ দি দিব। ফুটছাইটো এইকাৰণে দিওঁ, সেইটো পোক পতংগ পটককৈ নাহে, ঠিক আছে। আৰু সাৰৰ হিচাপে মই আপোনালোকক ক'লোৱেই, ইয়াত দিয়া হ'ল ভাৰ্মি কম্প'ষ্ট। আপোনালোকে যদি শুকান গোবৰ আছে সেইটো দিব পাৰে। আৰু আপোনালোকৰ পাণখন চব এমাহত মোৰ দেখিছে, এইবোৰ নতুনকৈ কলি আছে। এই নতুন এখন ওলাইছে ইয়াৰ পৰা, আৰু ইয়াৰ পৰা ওলাইছে। খালি পাণটো এইটো মন কৰিব যে কিছুমান আপোনাৰ ডাল এনেকৈ ওলাব যোনবোৰ শিপা নাথাকে, সেইবোৰ আপোনালোকে কেঁচি দি পাৰিলে কাটি যাব। কাৰণ সেইবোৰে এনেই সাৰটোহে খাই থৈ দিয়ে। সেইবোৰৰ পৰা সি ইয়াত ধৰি নাযায়, ওপৰলৈ নাযায়গৈ। সি জাষ্ট গছজোপা এটা ৱেইট বঢ়াব, আৰু গছজোপা আপোনাৰ গোটেই সাৰখিনি সি টানি কিনে আৰু পাণখিনি বাকী সৰু কৰি পেলাই। সেইকাৰণে সেইবোৰ ডাল যদি তেনেকুৱা শিপা নথকা ডাল সেইবোৰ যদি থাকে, আপোনালোকে কাটি যাব। আৰু এতিয়া যিহেতু ফেব্ৰুৱাৰী মাহ, মাৰ্চৰ মাহ হয়, এইটো ফেব্ৰুৱাৰীৰ পৰা আদি কৰি যিকোনো যেনেকৈ ডাল বা পুলি ৰুলে বচা চান্স থাকে। মই এইটো চাইহে মই ৰুলোঁ। কিছুমানে নৱেম্বৰ ডিচেম্বৰটো ৰুৱে, ঠিক আছে। তেনেকৈও ৰুব পাৰে, কিন্তু মই এইটো প্ৰিফাৰ এইকাৰণে কৰিলোঁ, কাৰণ এইটো সময়ত যিকোনো গছ ৰুলে মানে মৰা মৰ্টেলিটি একদম 0। আৰু বিশেষকৈ পাণ গছত ইমান বেমাৰ আজাৰ নাথাকে, কিন্তু পটককৈ কিছুমান ভেঁকুৰ লাগি মৰি যায় বুলি কৈছে। আৰু সেই ভেঁকুৰ লাগি নমৰিবলৈ
মই মাহেকত এবাৰ ভাবিছোঁ যিকোনো এণ্টি ফাংগাছ তেনেকৈ স্প্ৰে' কৰি থাকিম। বাকী পোক মৰা দৰৱৰ পৰা আদি কৰি এইবোৰ কোনো খেল নাহে তেনেকৈ। বাকী আপোনাৰ এইবোৰ যেনেকৈ বন চন ওলায় সেইবোৰ ওলাব দিব নালাগে, যিমান মুকলি হৈ থাকে আৰু সিমান ভাল। পাণ গছত কেতিয়াও চিকনাব নালাগে কোৰেদি চিকনালে কাট খাই গ'লে হয়তো পাণজোপা মৰি যাব আৰু উঠি যায়, শিপাবোৰ কাট খাই যায়, তেতিয়াও বেয়া। সেইকাৰণে ইয়াত বাস্কেটত লগোৱাৰ কাৰণে মোৰ সেইটো প্ৰফিট হৈছে, কাৰণ মালচিং কৰা টাইপৰ হৈছে। গোটেইখিনি আপোনাৰ চাব পাৰে, গোটেইখিনি মই তেনেকৈ ৰুই দিছোঁ। আৰু এনেকৈ কৰিলে বন খুব কমে ওলায়, আৰু যদি বন ওলাইছেও সেইখিনি মই ইজিকৈ ধৰক সেইখিনি বৰ কোমল বনহে ওলাব, সেইবোৰ মই হাতেদিয়ে নিজেই পাৰিম এইখিনি। ঠিক তেনেকৈ যেতিয়া নৱেম্বৰৰ ঠাণ্ডা দিনটো আহিব, মই কিন্তু ওপৰত আপোনাৰ গ্ৰীণ নেট বা খেৰৰ কিবা ব্যৱস্থা কৰিব লাগিব, কাৰণ যেতিয়া আপোনাৰ পাণৰ গছত কুঁৱলী পৰেহি তেতিয়া পাণখিনি ফুটুকা ফুটুকি হয়, হালধীয়া পৰি যায়। তেনেকৈ মই দেখিছোঁ, লোকৰ বাৰীত দেখিছোঁ। সেইটো নহ'বলৈ তেনেকৈ ব্যৱস্থা কৰিব লাগিব, যিহেতু এতিয়া আমাৰ এতিয়া নৰ্মেল দিন হয়, আপোনাৰ হিম খুব কম পৰে এতিয়াতো নপৰে বুলি ক'ব পাৰি, তেতিয়াহ'লে ইমান অপকাৰ নকৰে এতিয়া। আৰু এইখন পাণৰ বাৰী লগাইছোঁ, বৰ ডাঙৰ নহয়, ইয়াত আছে 53 জোপা আছে, আৰু এজোপাত মই দুটাকৈ দিছোঁ। আপোনালোকে চব এইটো প্ৰায় দুটাকৈ দিছোঁ, গোটেইখিনি দুটা দিছোঁ, এইবোৰ দুটা দিছোঁ। আৰু খুব হেল্ডি দেখিছেনে, ইয়াৰ পৰা পোখাইছে, এই আগৰ পৰা পোখাইছে, মানে গোটেইখিনি পাণ এমাহতে ধুনীয়াকৈ পোখাইছে। ইয়াৰ মই আপডেট দি থাকিম, আপোনালোকে চাই থাকিব। আৰু যদি পাণ এইখিনি ক'ৰ পৰা আনিছোঁ আপোনালোকে যদি চাব বিচাৰিছে, মোৰ আগৰ পাণৰ ভিডিঅ' এটা আছে, মই লিংকটো আপোনাৰ ডিছক্ৰিপশ্যনত দি দিম, তাক আপুনি ভিজিট কৰিব পাৰে। সেই দাদাজনৰ পৰা মই শিক্ষাটো লৈছোঁ অলপ, আৰু তেখেতে মহাদেৱপুৰ হয়, অৰুণাচলৰ। ঠিক আছে, বৰ ধুনীয়া। যিহেতু সোণোৱাল সম্প্ৰদায়ৰ হাতত পাণ খেতিটো বৰ ধুনীয়া হয়, আৰু বহুত মই দেখিছোঁ তেনেকৈ বহুত ধুনীয়া হয়। আৰু মোৰ যিহেতু 53টা, এইটো মোৰ আৰম্ভণি, যদি এইবাৰ যদি মোৰ ভাল হয় তেতিয়া মই পাণৰ খেতিটো অলপ বঢ়াম বুলি ভাবিছোঁ। আৰু ইয়াৰ মই আপডেট দি থাকিম, আৰু আপোনালোকে আপডেটবোৰ পাই থাকিব। আৰু তেনেকৈ ভিডিঅ'বোৰ যদি চাই থাকিব আপোনালোকে বিচাৰে, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।